আপোনালোকক সকলোকে স্বাগতম জনাই মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি লৈ আহিছো ৰেচিপিটো হৈছে এই গুজৰাটৰ এটা মিঠাই ৰেচিপি এই ৰেচিপিটো একদম সহজ বনাবলৈ গেছৰ ইয়াত কোনো ব্যৱহাৰ কৰা নাই মই এই ৰেচিপিটো আপোনালোকক একদম সিম্পল ভাৱে দেখুৱাই দিম নমস্কাৰ আপোনালোকৰ ওচৰত মোৰ এটা অনুৰোধ মোৰ এই ভিডিওটো আৰম্ভ কৰাৰ আগতে আপোনালোকক মই এটা অনুৰোধ কৰো মোৰ এই ভিডিওটো যদি আপোনালোকৰ ভাল লাগে তেতিয়াহলে প্লিজ এটা সাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিব আহক মই ৰেচিপিটো এতিয়া আৰম্ভ কৰো মিঠাইটো বনাবৰ কাৰণে মই এনেকে গুড় লৈ লৈছো বগা গুড় 50 গ্ৰাম এনেকে মই গুড়খিনি এতিয়া এনেকুৱা এখন ৰুকনি লৈ লৈছো ৰুকনিত মই ৰুকি লম এনেকে মই গুড়খিনি গুটেখিনি ৰুকি লম ধুনিয়াকে ৰুকি ললে মানে মিঠাইটো বনাবলৈও ভাল হ'ব এনেকে মই গুড়খিনি ধুনিয়াকে ৰুকি ললো এখিনি মই এতিয়া এনেকে সাইডত থৈ দিম আৰু মই লৈ লৈছো বগা তিল আজি মই এই মিঠাইটো বগা তিল আৰু এনেকে মই খেজুৰ লৈ লৈছো খেজুৰ মই গুটিখিনি এনেকে এৱাৰ গুটি যিখিনি আছিল গুটিখিনি মই এৰুৱাই লৈছো এনেকে আৰু মই এনেকে মিক্সি জাৰ লৈ লৈছো এটা আৰু মিক্সি জাৰত মই এতিয়া এই তিলখিনি দি দিম দি মই এখিনি ধুনিয়াকে পেষ্ট কৰি লম আৰু এই তিল আৰু এই খেজুৰখিনি একেলগে মই ধুনিয়াকে প্লেন কৰি লম এনেকে মই মিক্সিত পিছি ললো খেজুৰ আৰু তিলখিনি এতিয়া মই এখিনি আগত যেন এনেকে ৰুকি থৈ দিছিলো মিঠৈখিনিত মই এতিয়া এখিনি দি দিম এই মিঠাইটো খাবলৈ খুব টেস্টি এটো গুজৰাটৰ এটা মিঠাই মই আপোনালোকক বনাই দেখুৱাই আছো খাবলৈ খুব ভাল এতিয়া মই ইয়াত দি আছো এনেকে শুকান নাৰিকলৰ গুৰি আধা কাপ কিচমিচ লৈ আছো অকনমান এখিনি মই একেলগে ইয়াত গুৰি কৰি লব লাগিছিল কিন্তু মই লোৱা নাই আপোনালোকে গুৰি কৰি লব পাৰিব একেলগে মই এখিনি অকনকে সৰুকে কাটি দি আছো কিচমিচ দিলে মানে এটা সেন্ট হয় ধুনিয়া খাবলৈও ভাল হয় মিঠাইটো আৰু মই এনেকে অকনমান এলাইচি গুৰি কৰি লৈছিলো এখিনি মই দি আছো 1 চামুচ এলাইচি দিলে মানে সেন্টটো ভাল হয় মিঠাইটোৰ আৰু মই দি আছো ইয়াত 1 চামুচ ঘিউ এনেকে মই 1 চামুচ ঘিউ দি লৈছো মই এতিয়া এখিনি গুটেখিনি ভালদৰে মিক্স কৰি লম এই মিঠাইটো খাবলৈ খুব সোৱাদ হয় আৰু খাবলৈও ভাল লাগে আৰু ঠাণ্ডা দিনত এই মিঠাইটো খালে গা গৰম হয় খাব লাগে ঠাণ্ডা দিনতে এই মিঠাইটো খাবলৈ ভাল যিহেতু ইয়াত মিঠৈ গৰম বস্তু আৰু খেজুৰো গৰম বস্তু এটো কাৰণে এটো ঠাণ্ডা দিনত মিঠাইটো খালে খুব ভাল হয় এনেকে মই গুটেখিনি হানি ললো এতিয়া মই এখিনি অকমান এইফালে সাইডত ৰাখি দিছো আৰু মই এনেকে এটা চাৰিকোণীয়া বক্স লৈ লৈছো আপোনালোকেও এনেকুৱা যিকোনো ধৰণৰ বক্স লৈ লব পাৰিব আৰু মই ইয়াত লৈ লৈছো এখন পলিথিন ধুনিয়াকে কাটি আৰু মই তাৰ ওপৰত দি আছো অকনমান ঘিউ আপোনালোকে ঘিউ দিব পাৰিব নহলে ইয়াত তেল ব্যৱহাৰ কৰিব পাৰিব যিকোনো এটা আপোনালোকে ইয়াত ব্যৱহাৰ কৰিব দি পেলাই মই এনেকে ধুনিয়াকে সানি দি আছো ঘিউখিনি এনেকে মই সম্পূৰ্ণ ইয়াত ঘিউ সানি ললো ঘিউ সানি ললে বলে মিঠাইটো ধুনিয়াকে উলিয়াব পৰা যাব আৰু মই এতিয়া এইখিনি ইয়াত দি দিম এনেকে গুটেখিনি মই ইয়াত দি লম দি পেলাই মই এনেকে চামুচখন দি হেচি এখিনি ধুনিয়াকে সমান কৰি লৈছো এই মিঠাইটো বনাওতে মই কোনো ধৰণৰ গেছৰ ব্যৱহাৰ কৰা নাই জুই ব্যৱহাৰ কৰা নাই মই ঘৰতে এটো বহি ধুনিয়াকে আপোনালোকক বনাই দেখুৱাই আছো আপোনালোকও এনেকে এই মিঠাইটো বনাব পাৰিব এনেকে চাৰিওফালে মই চামুচ দি হেচি ধুনিয়াকে সেট কৰি ললো বস্তুখিনি ধুনিয়া হৈ গৈছে এতিয়া এখিনি মই ফ্ৰিজত 10 মিনিটৰ কাৰণে থৈ দিম আপোনালোকে ফ্ৰিজত নথলেও ইনেও নৰমেলত থৈ দিলো এখিনি আপোনালোকৰ ঠাণ্ডা হলে ইনেও ডাঠ হৈ যাব এতিয়া মই 10 মিনিটৰ কাৰণে অকনমান ফ্ৰিজত থৈ দিম তাৰ পিছত আকৌ দেখুৱাম আপোনালোকক 10 মিনিটৰ পিছত মই এনেকে ফ্ৰিজৰ পৰা এনেকে মিঠাইখিনি উলিয়াই আনিলো আৰু মই এনেকে চাওক এনেকে উলিয়াই লৈছো আৰু এনেকে এখন কাঁহীত মই মিঠাইখিনি লৈ লৈছো মিঠাই মোৰ ধুনিয়া টান হৈ গৈছে মিঠাই বঢ়িয়া টান হৈ গৈছে মই এতিয়া
কাটিম এনেকে মই কাটি লম মিঠাইখিনি এই মিঠাইটো খাবলেও খুব সোৱাদ লাগিব আৰু বনাওতো বেছি কষ্ট নহয় এনেকে মই ধুনিয়াকে কাটি আপোনালোকক সজাই দেখুৱালো চাওক দেখিবলৈও ধুনিয়া হৈছে আৰু খাবলৈও আৰু এটো ধুনিয়া হ'ব দেখিছে এনেকে মই সৰু সৰুকে পিস কৰি লৈছো আপোনালোকৰ যেনেকে পছন্দ তেনেকে আপোনালোকে পিস কৰি ল'ব পাৰিব এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগে তেতিয়াহলে লাইক শেয়াৰ কমেন্ট কৰি দিব আৰু মোৰ এই চেনেলটো আপোনালোকে আগলৈ আগুৱাই নিয়াৰ কাৰণে মোৰ এই চেনেলটো প্লিজ এটা সাবস্ক্ৰাইব কৰি দিব যাতে মোৰ চেনেলটো আগলৈ আগুৱাই যাই থাকে আৰু মই আপোনালোকক নতুন নতুন ৰেচিপিসমূহ দেখুৱাই থাকিব পাৰো ধন্যবাদ